কৰণ ফাণ্ড হাই ভল্টেজ বিদ্যুতৰ তাৰত লাগি এজন লোকে মৃত্যুক আকোৱালি ল'বলগীয়া হৈছে এপিডিচিয়েলৰ ভুলৰ বাবে এই ঘটনাটো সংঘটিত হোৱা বুলি জানিব পৰা গৈছে হাই ভল্টেজ তাৰত লাগি মৃত্যুবৰণ কৰিছে এজন লোকে হাইলাকান্দিত সংঘটিত হৈছে এই ভয়ংকৰ ঘটনা হাই ভল্টেজ বিদ্যুতৰ তাৰ ছিঙি পৰাৰ ফলত এজন লোকে মৃত্যুক আকোৱালি লৈছে মৃত যুৱকজনক মৰণোত্তৰ পৰীক্ষাৰ বাবে বৰ্তমান প্ৰেৰণ কৰা হৈছে এই হাস্পতাললৈ এই ঘটনাত এটা পশুধনৰো মৃত্যু হৈছে বুলি জানিব পৰা গৈছে হাইলাকান্দিত সংঘটিত হৈছে এই ভয়ংকৰ ঘটনাটো বিদ্যুতৰ তাৰত লাগি মৃত্যুবৰণ কৰিছে এজন লোকে 11,000 ভল্টেজৰ তাৰ ছিঙি সংঘটিত হয় এই ভয়ংকৰ ঘটনা 11,000 ভল্টেজৰ তাৰ ছিঙি পৰাৰ ফলত এজন লোকে থিতাতে মৃত্যুবৰণ কৰিবলগীয়া হৈছে এপিডিচিয়েলৰ ভুলৰ বাবে এই ঘটনা সংঘটিত হোৱা বুলি অভিযোগ উত্থাপন কৰিছে স্থানীয় ৰাইজে এই লোকজনৰ সমান্তৰালকৈ এটি পশুধনৰো মৃত্যু হৈছে বুলি জানিব পৰা গৈছে আৰু আজি সন্ধিয়া হাইলাকান্দিত সংঘটিত হয় এই ঘটনাটো হাই ভল্টেজ তাৰত লাগি মৃত্যুবৰণ কৰিছে লোকজনে মৃত যুৱকজনক বৰ্তমান মৰণোত্তৰ পৰীক্ষাৰ বাবে হাইলাকান্দি অসামৰিক চিকিৎসালয়লৈ প্ৰেৰণ কৰা হৈছে শেহতীয়া ভিজুৱেল চাহি পৰিছে এই মুহূৰ্তত দেখুৱাইছো টাইম এইটৰ দৰ্শকক এয়া ফাজ ভিজুৱেলছ আজি সন্ধিয়াৰ ভাগত সংঘটিত হয় এই ভয়ংকৰ ঘটনা বিদ্যুতৰ তাঁৰ ছিঙি আকস্মিক মৃত্যুত সাৱটি ল'বলগীয়া হয় এজন যুৱকে হাইলাকান্দিত অকাল মৃত্যুক আকোৱালি ল'লে যুৱকজনে বৰ্তমান তেওঁক মৰণোত্তৰ পৰীক্ষাৰ বাবে হাইলাকান্দি অসামৰিক চিকিৎসালয়লৈ প্ৰেৰণ কৰা হৈছে এটি পশুধনৰ মৃত্যু হৈছে বুলি জানিব পৰা গৈছে এই ঘটনাত অসম টি এন এক্স টি পিপুলছ ফৰামৰ প্ৰেচিডেণ্ট লক্ষ্মী নিবাস কালৱাৰ আজিৰ যি ঘটনা গাগলাচিলা বাগানত হ'ল যে ইলেক্ট্ৰিকৰ 11,000 ভল্টৰ তাঁৰ ছিঙি এজন ল'ৰাৰ প্ৰাণ গ'ল আৰু বহু মানুহ হতাহত হ'ল বহু ইলেক্ট্ৰিকেল ইকুইপমেণ্ট নষ্ট হ'ল গাই গাভৰু মৰিল এইবিলাকৰ কাৰণে আমি নিজৰ দুখ আৰু সমবেদনা প্ৰকাশ কৰিছোঁ কিন্তু লগতে মই কওঁ যে এইটো কাৰণে এপিডিচিয়েল সম্পূৰ্ণৰূপে দায়ী আজি তেখেত পইচা লোৱাৰ কাৰণে কিমান টাকা কৰিছে মাছৰ পিছত মাছ তেওঁ বিল বঢ়াই গৈছে বিলটো খালি বঢ়াই গৈছে ফাইনটো লৈছে কিন্তু তেওঁ মেইনটেনেঞ্চ কৰা নাই ইলেক্ট্ৰিচিটি এনে এটা ডিপাৰ্টমেণ্ট য'ত মিলিটাৰীৰ নিচিনা এডমিনিষ্ট্ৰেশ্যন হ'ব লাগে ছেফটি হ'ব লাগে লগে লগে কাম হ'ব লাগে লগে লগে একশ্যন হ'ব লাগে কিমান পুৰণি এটা কণ্ডাক্টৰ ৱায়াৰ দি তাত ৰখা হৈছিলে ইমান 11,000 ভল্টৰ ৱায়াৰ সেইটো এটা ধেমালি কৰিছে সেইটো কাৰণে আমি এপিডিচিয়েলক সম্পূৰ্ণৰূপে জগৰীয়ে কৰিছোঁ আৰু গভৰ্ণমেণ্টে এইটোক ধ্যান দিব লাগে এপিডিচিয়েলক যদি এনেকুৱা দিয়া হৈছে দায়িত্ব গভৰ্ণমেণ্ট এইটো সম্পূৰ্ণৰূপে ধ্যান দিব লাগে আৰু একশ্যন ল'ব লাগে দ্বিতীয় কথা হ'ল যি ল'ৰাটোৰ প্ৰাণ গ'ল এইটো এজন সুকীয়া সম্পন্ন আৰু প্ৰস্পেক্টিভ ল'ৰা আছিলে আজি তেওঁৰ প্ৰাণ যোৱাৰ কাৰণে অকল পৰিবাৰ মৰ্মাহত নহয় গাঁওবাসীও মৰ্মাহত তেওঁলোকে আন্দোলন কৰিছে তেওঁলোকে ভালেখিনি বেদনা ফিল কৰিছে সেইটো আমাৰ কাৰণে